মাই গড, এইটো ৰাস্তাত সেইখন অলপ এটা এক্সিডেণ্ট হ'বলগীয়া। আৰে ভাই সোমাই দে না, সোমাই দে ভিতৰত অলপ ৰমা। বহুত সোমাই আছে মানে। জয় শ্ৰীৰাম। আমি হেল্ল' গাইজ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। তো আজি আমি গৈ আছোঁ জিয়া ঢল। তো ইয়াতে ফিউল আপ কৰা হৈছে, তো চাই থাকিব। ফিলাপ চিলাপ কৰা হ'ল, এতিয়া তেল দিব ওলাই দিছোঁ। বেয়া ফালিছে, আৰু এজন জইন হৈ গ'ল। এখন যাবাৰ ববাৰ এখন নেকি, গম পোৱা নাই। তো আমি এইপিনে অহাৰ কাৰণটো হ'ল লগতে বা হেলমেট এটা লাগে। এইখন এইখন ধেমাজি এণ্টাৰ হৈ গ'লো। ইজনী হ'লো চাগে, নাজানো। এতিয়া গৈ থাকো, এতিয়াতো পুৰা ধুনীয়া ধুনীয়া জেগা এতিয়া দেখিম আৰু। বগৰীল পাৰ হ'লো বুলি ক'লে আৰু মোৰ নাম্বাৰ প্লেটখন শুনিছে কিবা। একো নাই, ব'লক লগ পাইছো আকৌ ক'ৰবাত। পালোঁ সেই কোলাজান। তো ইয়াৰ পৰাও আছে এতিয়াও বহুতো জীয়া ধৰিলে। তো ইয়াত কিবাকিবি ল'ম তাত মানে খাবলৈ। তো লৈ লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ বাইকত। তো মই আহিলোঁ 390ত। তো ব'লক, তো ইয়াত ৰখিছিলোঁ আৰু সিহঁতে চাওক কি বস্তু আহি আছে। এলিফেণ্ট, হাতী, হাতী কালি আহিছিলোঁ। এইটো ৰাস্তাত বহুত আহিলোঁ, কিন্তু আজি প্ৰথম এনেকুৱা বস্তু দিছে। পালোহি শ্ৰী শিৱৰাম। মাই কি পালোহি, সেইখন অলপ এটা এক্সিডেণ্ট হ'বলগীয়া। কেনে ডক্টৰ চিন নাপায়। পাহাৰ দেখা আৰম্ভ হৈ গৈছে, এখন প্ৰথম ব্ৰিজ পাৰ হৈছে। কেতিয়া লিখে ন পাহাৰ পাহাৰ। তো ভিৰলৈ গৈ থাকোঁ আৰু ধেমাজিলৈ, মানে জীয়াত হ'লা প্ৰথমে ধেমাজিলে তাৰপৰা জীয়াত। ইয়াত চাগে কনষ্ট্ৰাকশ্যন চলি আছে। তো ধেমাজি পামগৈ এতিয়া, বেছি দূৰ নাই। তো জীয়া ধলো পাই যাম অলপ ধূলি ধূলিও। সৰি গাইছ, আৰু সোমাব ভাই, সোমাই দে না, সোমাই দে নাচি মানে। তো ধেমাজি এণ্টাৰ মানে বজাৰ, ধেমাজি এণ্টাৰটো বগীল পাওঁতে হ'লো বাৰু, মানে ধেমাজি বজাৰখন পালোঁ, মেইন টাউনখন ধেমাজিও। তো ইয়াৰ পৰা বেছি দূৰ নাই, তো গৈ থাকোঁ চাই থাকক দেই। এইটো বাছ ষ্টেচনটো, ধেমাজিৰ বাছ ষ্টেচন।
ইয়াত অলপ ৰখিছিলোঁ মানে। তো এটা ঠাইডোখৰ কি কাম মই গম নাপাইছোঁ। তো ইয়াৰ পৰা 28 কিলোমিটাৰ দেখাইছে। তো ব'লক গৈ থাকোঁ। ওৱাই কি কয় নহয় মানুহজনে একো বুজিয়ে নাপাওঁ। তো ক'ৰ পালোহি নাজানো। এইটো চাগে বিল হয়। ভাল লাগিছে একদম ধুনীয়া ন বিউটিটো। এপিনে পাহাৰ, এপিনে টেণ্টৰ দলং, এখন বীচ, ৰুম মাৰ্কট, খালিয়া এইটো বিল বলক গৈ থাকো। তো গাইজ ক'ত আহি পালোঁ নেজানো, আছোঁ ইয়াত। তো মোবাইল খুলিছে চাওঁ ক'ত আছোঁ, ক'ৰবাত আছোঁ আৰু। তো ইয়াৰ পৰা বেছি দূৰ নাই, 19 কিলোমিটাৰ আছে। তো জীয়াত হ'লেও ওচৰতে আছোঁ চাগে দেই, পাওঁ পাওঁ অৱস্থাত। তো ভিউ চাওক, ভিউ ৰাস্তা নাচাব, ৰাস্তা অৱস্থা বেয়া একদম, ৰাস্তা অৱস্থা বেয়া মানে ভাল ৰাস্তাখিনি পূৰা কোদাই আহিলোঁ, ব্লগ শ্লগ কৰিব পাহৰি থাকিলোঁ, পূৰা দিছোঁ মানে গাড়ী থিনাইনিখন দিছে মোক। তো এতিয়া বেয়া ৰাস্তা পামগৈ আৰু অলপ দূৰ। তো ভিউ চব, ভিউ পাহাৰ, পাহাৰ একদম চকুন আছে দেই পাহাৰতে। আমাৰতো ঠিকে আছে, জীপখন অলপ চলে এনেকুৱা ৰাস্তাত চলে, মোৰখনতো সম্পূৰ্ণ এখন ৰাস্তাত চলাবৰ কাৰণে বনাইছে। সেইখন আৰু আৰ্চিখন আৰু এই যাবাখন কেনেকৈ চলাই আছোঁ মানে। এইবোৰ ৰাস্তা বেয়া ৰাস্তা পাৰ কৰি লওঁ, লগ পাই আছোঁ, যদি ভাল ৰাস্তা পাওঁ, নাপালেতো বেয়া ৰাস্তাতে দেখাম বাৰু। বঢ়িয়া বঢ়িয়া মই ৰাস্তা গম পোৱা নাই, আমি শুদ্ধ গৈ আছোঁ নে ভুল গৈ আছোঁ বুজিছিলোঁ। তো গৈ আছোঁ আৰু মুঠতে একদম ৰাস্তা একদম টিপ টপ, কি ধুনীয়া ৰাস্তা। চালে দেখি ন যে বগৰী গছ দুইপিনে, আমি এইপিনে আহিব পাৰিলোঁ। একো নাই একো নাই, প্ৰথমবাৰ আহিছোঁ জানিছোঁ, ছেকেণ্ড টাইম ভুল নহয় আৰু। সেইটো চালে দিছে বগৰীও খাব পৰা অৱস্থাত আছে, কাম গাড়ী এখন আহিছে পুৰা আৰু ঠিক পাব বিচাৰি যাব। ভিউ চাওক, ভিউ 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 কি চালিয়া, ইয়ে ৰাম ৰামা ৰামা জেগা চক না চক, বিউটি অফ ধেমাজি নে অৰুণাচল কওঁ, মুঠতে ভাল দিছে মই গালিছোঁ। টিকটক গাড়ীখনো আহিলে মই দবাওঁ অলপ। আন্দে আন্দে লগ পাই আছো আকৌ তলত।
নদীখনৰ মাজত নদীখন পানীটো চপাই কিন্তু হেলা এখন চপ চি হেলাই পুৰা এজন চপ এইকেইটা কি কৈ আছে নেজানো চালিয়া চালিয়া বঢ়িয়া হেলাখন কিন্তু বেছি তো আহিছিলোঁ ৰীল বনাবলৈ তো চক বাইকখনে ফচাই পেলালোঁ একেবাৰে ফটো চটো মাৰি লৈছোঁ টায়াৰটো টায়াৰটো চক বহুত সোমাই আছে মানে তোর ফটো চটো মৰা হ'ল এতিয়া ওলোৱা ওলোৱা পাৰি ডাঙা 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 অ মই কৈছো ৰবা তোক নোলা আছে নোলা আছে এই ডিছ ফটো মাৰি থাকিলে কাৰ ওপৰত কাৰ ঐ ঐ ও ও ডাঙৰ বেম্পৰা খালো গাইছ অবস্থা বেয়া হৈ গ'ল পানী এটা বাইক ননমাও জীয়া ধল ৰীল কে চক্কৰ মে গাইছ ওলাই গ'ল গাইছ ওলাই গ'ল ওলাই গ'ল ওলাই দিছো ইয়াৰ পৰা তো মোৰ ঘড়ীটো খতম চব খতম মই মানে এটা বেম্বো ল'লোঁ ইয়াত আহি বেম্বো সেইফালে মজা লাগিব যে সেইফালে চানচেট হৈ আছে যাব নেকি বাইকখন নাযাওঁ চাই থাকক ধৰক আহি মেলি ইয়াত ফিউল আপ কৰিছিলোঁ আৰু এইটো লাইন হ'ব এনেকৈ যেনে তেনে কৰিছোঁ মানে সিহঁতি ভৰি ধুব গৈ মই ধুলোঁ তো আকৌ লগ পাইছোঁ হাইৱেত বতৰ এতিয়া মই কুদাম ইঞ্জাছ আহিলোঁ আহিব আদি তো ইঞ্জাৰ পৰা ফালনটো জয় শ্ৰীৰাম আমি আমি ইয়াত খাই আছোঁ প্ৰসাদ প্ৰসাদনো এতিয়া না বুলিনো কেনেকুৱা সেইকাৰণে চবেই খাই লৈছোঁ আৰু খাই মেলি আকৌ ওলাই দিম অঁ সেইটো সেইটোতো মজা লাগিছে প্ৰসাদ চবত খালোঁ এতিয়া ওলাই দিওঁ আৰু প্ৰসাদনো কেনেকৈ না কৰিব পাৰি তো খাই দিলোঁ আৰু ভাল লাগিলে কিন্তু মজা লাগিলে একদম জন্মত অমৃত একদম তো এতিয়া ঘৰলৈ গৈ থাকোঁ ৰাতিখনো কি দেখাম ক'ৰবাত ৰখিলে বা কিবা মানে শিৱসাগৰ পৰা হ'লোঁ এইটো কিবা চাকি বিচাৰিছে মই গালি ভাল লাগিছে ভাল লাগিছে অলপ পাতো খালোঁ
তাৰপৰা বেছি দূৰ নাই আৰু আমাৰ ঘৰ। তো গাইছ বগীবিল আহি পালোঁ, তো ইয়াতে ব্লগটো এন কৰোঁ। তো ঘৰলৈ যাওঁ, মোবাইল মোবাইলত চাৰ্জ চাৰ্জ নাই, কি দেখাম আৰু। তো বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।